নমস্কাৰ। লৈ আহিছোঁ আন এটা কবিতা। আজিৰ শীৰ্ষক সাকাৰাত্মকতা। কবি কণ্ঠ জুলি বৰুৱা। জীৱনৰ যাত্ৰাত সিঁচৰিত কলদিলীয়া এন্ধাৰ, চুলি নেমেলিবা, উবুৰি খাই পৰিব এটি মাতাল নিশা। দিবানৈশৰ সীমনাত মণি চুনি পোৱা, দুচকুত ভৰ কৰি এমুঠি সেউজীয়া আশা। গগন চুম্বী বিষাদৰ উৰ্বৰাত গজি উঠিছে ইতিহাসৰ এটি ক্ষণ পৰাজয়ৰ, পাহৰিব নোৱাৰা বিচ্ছেদৰ আৰু বহুতক হেৰুৱাৰ বেদনা। নিয়তিৰ দৰিয়লিত ৰুইছোঁ এমুঠি সময় তোমাৰ বাবে। ভাল দিনৰ আশাত যুদ্ধ জিনাৰ সাহস, উত্তৰ সুৰীৰ বাবে এমুঠি তেজ গৰুৱা শব্দ, জীৱনত হাৰ নমনাৰ বাসনা, ধন্যবাদ।